মহানগরীর মঠঘরিয়া দপদপায় জ্বলিল এখন গাড়ি, গাড়িখন দ্রুবিতয় জ্বলাই দিয়ার সন্দেহ গড়াকে। ইয়ার পর রাতে মোটামুটি 12:30 নিচে নিকিনে কোম্পাই জ্বলাই দিছে। ইয়াতে সিসি ক্যামেরার ফুটেজ আহিছে, মানে দুখন বাইক রখাইছে, রখাই কিনে যেটা গাড়িখন জুই জ্বলিছে ভিতর, তেতিয়া বাইক দুখন পলাইছে। আগতে পাংচার করেছিল, এবার জ্বলাই দিলে। জ্বলি থাকা গাড়ি জুই নুমুয়াই এই ভাষ্য দিলে গড়াকির আত্মীয়। এই গাড়িখন এই তাতে থাকে, আগতে মানে পাংচার কই দিয়ে আগরখিনিত, মানে তারপিছত আরো তেহেতে ভাবিলে কি পোহর আছে, ইয়াতে পোহর থাকার কারণে এইখিনিত থলে, মানে এইখিনিতো কোনোবাই হয়তো হিংসাতে মানে গাড়িখন ওচৰত ৰাখিছে, এনেকুৱা এনেকুৱাকে জ্বলাই দিছে হয়তো। জনপ্ৰিয় কোচিং চেণ্টাৰ এলেনৰ হৈ গাড়িখন চলাই ভাত মুকুলাইছিল গৰাকীয়ে। পাছে বৃহস্পতিবাৰে নিশা 12 বজাৰ পৰা 1 বজাৰ ভিতৰত গাড়িখন জ্বলাই গৰাকীৰ পেটত গুৰ ফুটালে দুৰ্বৃত্তই। মই গাড়িটো এই ঠাইতে পাৰ্কিং কৰোঁ, মানে দিনত নাথাকে গাড়ী, আমাৰ ডিউটি থাকে, কিন্তু সন্ধিয়া মোটামুটি যোৱাকালি 9টাত পাৰ্কিং কৰিছোঁ, 9টাত পাৰ্কিং কৰোঁ, ৰাতিটো থাকি যায়, কিন্তু যোৱাকালি মোটামুটি 12:30 কামটো কৰিছে, জ্বলাই দিছে। ইতিমধ্যে নুনমাটি থানাত ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। নিশা হলে ঘটনাস্থলী মঠঘৰিয়াত হৰিপুৰত সুৰা গাঞ্জাৰ আড্ডা বহাৰ কথাও সবিস্তাৰে জনালে আৰক্ষী। এইটো আৰু কোনোবাই কিবা আছে আৰু চাগে, সেইটো কাৰণত মদ পানী খাই কিনে, মদ ভাং খাই কিনে জ্বলাইছে চাগে, এনেকুৱা হ'ব। গধূলি মোটামুটি 10টামানৰ পৰাই চেৰিখনত আড্ডা চলে, পুৰা মদ ভাং এইবিলাক ড্ৰাগছ এইবিলাক চলে। বাইকেৰে আহি একাংশ যুৱক ঘটনাস্থলীত নমাৰ পাছত গাড়ীখন জ্বলি উঠিছিল বুলি আৰক্ষীক জনাইছে ভুক্তভোগীয়ে। গাড়ী জুই লগাৰ পাছত বাইকেৰে ঘটনাস্থলীৰ পৰা পলোৱা যুৱককেইজনক কৰায়ত্ব কৰিব পাৰিলে ওলাব দুৰ্বৃত্তৰ পৰিচয়। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।